ৰাজ্যত ক্ৰমাৎ বৃদ্ধি পাব ধৰিছে কৰোণাত আক্ৰান্ত লোকৰ সংখ্যা। কিন্তু কাণসাৰ নাই একাংশৰ। লকডাউন অমান্য কৰি অনায়াসে ঘূৰি ফুৰিছে একাংশ লোক। বাক্সা জিলাৰ তামোলপুৰত লকডাউন উলংঘা কৰি বিত্তীয় প্ৰতিষ্ঠানত গ্ৰাহকে এনেদৰে অভাৱনীয় ভিৰৰ সৃষ্টি কৰা পৰিলক্ষিত হয়। লকডাউনৰ সময়ছোৱাত ৰাজ্য চৰকাৰে দৰিদ্ৰ লোকৰ বেংক একাউণ্টত জমা কৰা 500 টকা আৰু উজ্জ্বলা আঁচনিৰ কমিছনৰ ধন উলিয়াবলৈ বিত্তীয় প্ৰতিষ্ঠানসমূহত সামাজিক দূৰত্ব নামানি ভিৰ কৰা পৰিলক্ষিত হয়। বেংকৰ কৰ্মচাৰী সাংবাদিকে বহু বুজনি দিয়াৰ পাছতো ভ্ৰুক্ষেপ নাই এইসকল গ্ৰাহকৰ। অৱশেষত আৰক্ষীৰ দাবী ধমকীতহে আঁতৰি যায় গ্ৰাহকসকল। মুঠৰ ওপৰত চৰকাৰে বাৰম্বাৰ জাৰি কৰা নিৰ্দেশনা তথা আহ্বানৰ প্ৰতি সঁহাৰি নাই এইসকল কান্ত জ্ঞানহীন লোকৰ। পইচা নিব, পইচা লাগে চৰকাৰে আমাক পইচা দিছে 500 টকা। হয় লাগে মা, চুলি বুলি খাব নাপায়, কিমান দিগদাৰি কৰি আছে। কেইটা বজাৰ পৰা আছে ইয়াতে? আমি 5টাৰ পৰা আছো। আচ্ছা, ইয়াতে বেংকত তালা মাৰি থৈছে কি কাৰণে? পাকাতে বহি আছো, আমি আজি আছো, আগতে আহি ফিৰি গৈছো, পইচা পোৱা নাই। ক'ত পইচা নাপাওঁ, ক'ত পইচা নাপাওঁ, আমি তো আমাৰ উপায় কি? আৰু পুলিচৰ খাই আমাক পইচা লাগে।